এটা হত্যাকাণ্ডৰ ষোল্লটা দিন উকলিল সম্পূৰ্ণৰূপে ক্লুহীন আৰক্ষী চি আই ডি সুনীল গগৈ নহয় এয়া হেনো আছিল জাহাংগীৰৰ মৃতদেহ পিছে সঁচা নে প্ৰসংগ আছিল ঢকুৱাখানাৰ জে জে এমৰ ঠিকাদাৰ সুনীল গগৈক হত্যা কৰিলে কোনে কিন্তু এই বিষয়ক তল পেলাই একাংশ সংবাদ মাধ্যমত প্ৰকাশ পালে যে সেই মৃতদেহ সুনীল গগৈৰ নাছিলেই মৃতদেহ আছিল হেনো জাহাংগীৰ হুছেইন নামৰ এজন ৰাজমিস্ত্ৰীৰ জাহাংগীৰে সুনীলৰ সৈতে ৰাজমিস্ত্ৰী হিচাপে কাম কৰিছিল জল জীৱন মিছনৰ কামৰ চোৱা চিতা কৰাৰ লগতে সুনীলৰ ঘৰৰ কামো কৰিছিল জাহাংগীৰে সুনীলৰ ঘৰৰ চৌহদতে অস্থায়ীভাৱে সজা এই ঘৰটোতেই থাকি কাম কৰিছিল ধুবুৰীৰ জাহাংগীৰে যোৱা প্ৰায় এবছৰ ধৰি সুনীলৰ লগতে আছিল জাহাংগীৰ সন্দেহৰ মূল ভিত্তি হৈছে এডাল বেল্টৰ টুকুৰা ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছিল সেই বেল্টৰ টুকুৰাটো টুকুৰাটো আছিল জাহাংগীৰ হুছেইনৰ ৰহস্যঘন এই নতুন খবৰে বিমূৰত পেলাইছে সুনীলৰ পৰিয়ালক মৃতদেহৰ পৰিচয়ক লৈ সৃষ্টি হোৱা ৰহস্যৰ বাবে বাতিল কৰা হৈছে সুনীল গগৈৰ শ্ৰাদ্ধ ঢকুৱাখানা মহকুমা মহিলা সমিতিয়ে আয়োজন কৰা সুনীল গগৈৰ আদ্যশ্ৰাদ্ধৰ কাৰ্যসূচী বাতিল কৰিছে এই ৰহস্যৰ বাবেই যদি আমি আজি এই অনুষ্ঠান ভাগি পাতোঁ হয়তো সুনীলৰ আত্মা সদগতি অৰ্থে নহ'ব যে সেইকাৰণে আমি এই অনুষ্ঠান ভাগি আজি বাতিল কৰিলোঁ পৰৱৰ্তী সময়ত যদি পাতিবলগীয়া হয় তেতিয়া আমি পাতিবলৈ চেষ্টা কৰিম এতিয়াও কিছু ফ্লেশবেকলৈ 30 মে'ত জাহাংগীৰক লগত লৈ ধেমাজিৰ পিনে গৈছিল সুনীল কাম চলি থকা ধেমাজিৰ গুটিকুৰ অঞ্চলত নমাই দিছিল জাহাংগীৰক তাৰ পাছৰে পৰা জাহাংগীৰৰ কোনো সুখসূত্ৰই নাই ভৰুকঘাতকৈ কথা ওলাইছে যদি সেয়া জাহাংগীৰৰ মৃতদেহ সুনীলেহে হত্যা কৰিছে নেকি জাহাংগীৰক সুনীল গগৈয়ে কোটি টকাৰ বীমা কৰি থোৱা বুলিও ধোঁৱা কোৱা প্ৰসংগ প্ৰকাশ কৰিছে কোনো কোনো সূত্ৰই সেইসমূহৰ মাজতে যোৱা 16 দিনে স্বামীৰ মৃত্যুৰ খবৰে সম্পূৰ্ণৰূপে ভাঙি পেলোৱা সুনীল গগৈৰ পত্নীয়ে ক্ষোভ প্ৰকাশ কৰি কৈছে মোৰ স্বামীয়ে যদি দোষী তেওঁক মোৰ চকুৰ সন্মুখতে গুলীয়ে মাৰক যদি সুনীল গগৈয়ে প্ৰকৃততে হত্যা কৰিছে তেওঁলোকে মোৰ আগত দেখাওক আৰু প্ৰকৃত প্ৰমাণ দিয়ক যদি তেওঁ হত্যা কৰিছে মোৰ আগত মইতো নাই বুলি এৰিলোৱে কিন্তু মোৰ আগতে গুলিয়াই দিয়ক মোৰ তাত কোনো আপত্তি নাই কিন্তু হত্যাকাৰীয়ে সত্য প্ৰমাণিত হ'ব লাগিব ঘটনাক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে মৃতদেহৰ অৱশিষ্ট ফৰেনচিক পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে হায়দৰাবাদলৈ তাৰ মানে এতিয়াও নিশ্চিত নহয় সেই নিশা উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈৰ হয় নে নহয় সেই আৰক্ষীৰ বিফলতাৰ বাবে স্পৰ্শকাতৰ বিষয়টোক গাপ দিয়াৰো চেষ্টা চলোৱাৰ সন্দেহ সুনীল গগৈৰ পত্নীৰ ডি এন এৰ পৰা এইবোৰ লৈ মানে মোৰ এতিয়া সন্দেহ হৈছে তেওঁলোকে এই কেছটো বেলেগ ফাললৈ ঢাল খুৱাবলৈ বিচাৰিছে যেন পাইছোঁ কাৰণ ৰাজনৈতিকে নে কি সেইটো মই ক'বলৈ নাযাওঁ কিন্তু কেছটোত যে কিবা এটা তল পেলাবলৈ বিচাৰিছে সেইটো সত্য প্ৰমাণিত হৈছে এতিয়া টেষ্টটো কোনে কৰাইছে তেওঁলোকক কোনে দিছে ৰিপৰ্টটো আমালৈ ৰিপৰ্টটো এতিয়ালৈকে অহা নাই তেওঁলোকৰ ৰিপৰ্টটো দিছে কোনে ইফালে সুনীলৰে হওক বা জাহাংগীৰৰেই হওক এতিয়ালৈকে উদ্ধাৰ হোৱা নাই মৃতদেহটোৰ চিহ্ন মুণ্ড যদি সেয়া সুনীলৰ মৃতদেহ তেন্তে যোৱা 16 দিনে জাহাংগীৰ ক'ত যদি সেয়া জাহাংগীৰৰ মৃতদেহ তেন্তে সুনীল ক'ত এই সকলো ৰহস্যৰ ওৰ পেলাবলৈ প্ৰথমে লাগিব জাহাংগীৰৰ ডি এন এ আৰু মৃতদেহৰ ডি এন এৰ মাজত মিল লাগিব সমগ্ৰ ঘটনাৰ নিখুঁত ফৰেনচিক ৰিপৰ্ট লগতে লাগিব 16 দিনে সন্ধানহীন মৃতদেহৰ চিহ্নমুণ্ডৰ সন্ধান খৰতকীয়া হ'ব লাগিব আৰক্ষীৰ অনুসন্ধান ঢকুৱাখনাৰ পৰা পুলক জ্যোতি বৰাৰ ৰিপৰ্ট NKTV+